হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু বিনীতা টিউটৰিয়েল আশা কৰোঁ তোমালোক সকলো ভালেই আছা আজি মই তোমালোকৰ ওচৰলৈ এটা সুন্দৰ কবিতা কবিতাটোৰ নাম হৈছে ৰংমন খেতিয়ক কবিতাটো হৈছে ক্লাছ ছিক্সৰ এয়া চোৱা কিতাপখন হৈছে ক্লাছ ছিক্সৰ আমাৰ শুৱলা পাঠ ভিভা প্ৰডাকশ্যনাৰ আমাৰ শুৱালা পাঠৰ ক্লাছ ছিক্সৰ এখন কিতাপ ক্লাছ ছিক্সৰ কবিতা এইটো যদিও ছিক্সৰ কবিতা কিন্তু কবিতাটোৰ পৰা মোৰ মতে বয়সস্থ মানুহেও জানিবলগীয়া কথা আছে ডাঙৰ ডাঙৰ ল'ৰা ছোৱালীয়েও জানিব লগা কথা আছে সৰু সৰু ল'ৰা ছোৱালীয়েও জানিব লগা কথা আছে আগেয়ে আমি কবিতাটো পঢ়ি লওঁ তাৰপিছত কবিতাটো হাৰ মৰ্মখিনি বুজি আমাৰ জীৱনত কেনেকেনো কবিতাটো খাটে সাৰ্থক হয় তাৰ বিষয়ে আলোচনা কৰিম আহা ৰংমন খেতিয়ক চোৱা ধুনীয়াকৈ ৰংমনৰ ফটো এখন দিছে নাঙল লৈছে ৰংমনে গৰু এইটো ৰংমন খেতিত পথাৰত খেতি কৰিছে এতিয়া চোৱা ৰং মন যায় ৰাতিপুৱাই কান্ধত নাঙল লৈ জাপি পিন্ধি মাটি চহাই পথাৰলৈ গৈ নাঙলেৰে চহাই উঠি মৈৰে মৈয়াই মাটি ৰঙিয়াল ৰং মনে কৰে খেতি বাতি দেখা পাইছেনে ৰং মন ৰঙিয়াল মানে ৰঙেৰে থাকে ফূৰ্তি কৰি থাকে আঘোণত পকা ধানে পথাৰ ঢাকি থাকে কাছিৰে ধান দাই গাঁৱৰ ডাঙৰ নিজাকে ধানতেই ধন আছে বুঢ়ালোকে কয় ৰং মনে ধান আনি ভঁৰাল ভৰাই থয় দেখা পাইছা ধানতেই ধন আছে বুঢ়ালোকে কয় ৰং মনে ধান আনি ভঁৰাল ভৰাই থয় কোৰ কাচি নাঙল যুঁৱলি খেতিয়কৰ সঁজুলি শিৰলুৰ গজি উঠে ধান মাহৰ গজালি শিৰলোত গজি উঠে ধান মাহৰ গজালি ৰং মন খেতিয়কে কামত নকৰে হেলা পাম খুলি লগাই তেওঁ আলু কচু মূলা লাও কোমোৰা ছালত লাগে জেঙত লাগে জিকা বাৰীৰ ঢাপত জলকীয়া আৰু নেমুটেঙা উম বিধে বিধে বাৰীত লাগে লাই লফা পালেং শাক সৰিয়হডৰাত উৰি ফুৰে মৌ মাখিৰ জাক পুখুৰীত ৰৌ বৰালি আৰু অনেক মাছ মাছ দেখি উলাহতে দিয়ে এপাক নাচ খেতিৰ ফচল বজাৰত বেছি বহু ধন পায় ৰং মনে গাড়ী কিনি ঘৰলৈ যায় খেতিয়েই খেতিয়কৰ আচল জীৱন হাকে মাছে ধনে ধানে নদন বদন খেতি কৰি চৰি খেতি বাতি কৰিবলৈ যদি কৰা পন হাতে কামে কৰিলেই পাবা বহু ধন এতিয়া শুনা এই কবিতাটোৰ যুৰে যোগেদি আমাক কবিয়ে কি কব বিচাৰিছে তোমালোকে গম পাইছানে আমাক কবিয়ে কব বিচাৰিছে যে হম এতিয়া চোৱা পাঠবোধটো শুনি লোৱা কবিয়ে খেতি কৰিলে মানুহৰ কি কি হয় খেতি যে আমি আমাক মাহতে বা আমাক ডাঙৰ বিলাকে কয় ভালকে পঢ় ভালকে ভালকে পঢ়ি ভাল চাকৰি কৰি ডাঙৰ মানুহ হব পাৰিবি হয়নে কিন্তু কোনো মানুহে আমাক নকয় যে ভালকে পঢ়চোন ভালকৈ পঢ়ি ভাল খেতিয়ক এজন হ'বি ক'ব নেকি আমাৰ মনত এটা ধাৰণা আছে কি খেতি কৰিবলৈ আমি পঢ়িব নালাগে মানে ৰাতি মানুহে কয় এই নপঢ় পঢ়া শুনা যদি মন নাই যাহ হাল বাগে যাহ খেতিয়ে কৰিবি আৰু কিন্তু আজিকালি খেতিটো হৈছে বেলেগ ধৰণৰ মই এটা চিম্পুল কথা এটা কওঁ শুনা আমি যিবিলাক ল'ৰা ছোৱালী গাঁৱত থাকে সেইবিলাকৰ কথাটো বেলেগ আৰু যিবিলাকে টাউনত থাকে সেইবিলাকে ঘৰ যাৰ খেতি বাতি নাই তেখেতসকলে ভাত নাখায় জানো খায় ভাত দালি এইবিলাক যে আমি খাওঁ এইবিলাক ক'ত উৎপাদন হয় পাঞ্জাৱত মানুহ খেতিয়কৰ ঘৰ দেখিলে পাগল হৈ যাওঁ ন পাঞ্জাৱৰ খেতি বাতিবিলাক কেনেকুৱা ধৰণৰ এই যে বস্তাই বস্তাই চাউল ইফালৰ পৰা সিফালে ট্ৰাকে ট্ৰাকে আহে এইবিলাক খেতি কৰিয়েইটো পোৱা চাউল হয়নে সেইবিলাকতো আৰু চিন্থেথাইজ বস্তু নহয় মানে ফেক্টৰীতো চাউল বনাব নোৱাৰে চাউল ডেফিনেটলি খেতি কৰিলেই চাউল পাম হয়নে আমি বিজ্ঞান ভিত্তিক খেতি কৰিবলৈ হ'লে বৈজ্ঞানিক ভিত্তিত মানে উন্নতমানৰ খেতি বাতি কৰিবলৈ হ'লে আমি ভালদৰে পঢ়িবই লাগিব এটা আমাৰ বৃহৎ বিজ্ঞান যেনে বিজ্ঞানৰ এটা বৃহৎ বিষয় এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট হয়নে কৃষি বিজ্ঞান যিটো নেকি পঢ়িবলৈ আমি হায়াৰ ছেকেণ্ডেৰী ছাইন্স পঢ়িবই লাগিব বায়ল বায়'লজি অৰ্থাৎ বটনী জুলজিও লাগে নালাগা নহয় আৰু কেমেষ্ট্ৰিত অতি সুন্দৰ দখল থাকিব লাগিব সেইকাৰণে আমি যে ভাবোঁ খেতি কৰিবলৈ হ'লে পঢ়া শুনা নহ'লে হয় এইটো মিছা কথা এজন সফল খেতিয়ক হ'বলৈ হ'লে পঢ়া শুনাত যথেষ্ট ভাল হ'ব লাগিব আৰু অকল খেতি কৰি থাকিলে হ'ব জানো বজাৰ দখল কৰিব লাগিব বস্তুখিনি বিকিব নোৱাৰিলে আমি খেতি কৰি থাকিলে কি হ'ব বস্তুখিনি বিকিবৰ কাৰণেও আমি যথেষ্টখিনি জ্ঞান লাগিব আমাক হয়নে গতিকে আমি পঢ়া শুনা কৰি যদি খেতিৰ ফালেও মন দিওঁ আমাৰ একো লোকচান নহয় তাকে লিখকে কৈছে ইয়াতে এতিয়া অহা পাঠবোটোত কি বুজাইছেনো আমি চাওঁ অসম কৃষি প্ৰধান ঠাই খেতি বা কৃষি কৰ্ম এটা সন্মানজনক বৃত্তি আৰু খেতিৰ দ্বাৰা যে বেপাৰ বাণিজ্য কৰি মানুহ মানি হব পাৰে তাকে পাঠটোত প্ৰকাশ পাইছে ৰংমন এজন খেতিয়ক ৰংমনে জাপি পিন্ধি নাঙল হাতত নাঙল লৈ হাল বাই মাটি চহাই খেতি কৰে ৰঙিয়াল ৰংমনে আনন্দ মনেৰে নানান তৰহৰ খেতি কৰে যেনে ধান মাহ আলু কচু মূলা লাও কোমোৰা জলকীয়া নেমু বিধে বিধে শাক পুখুৰীত নানান তৰহৰ মাছ আদিৰে ৰংমনৰ খেতি নদন বদন এনেদৰে উভয় নদী হৈ থকা বস্তুবোৰ ৰংমনে বজাৰত বেছি প্ৰচুৰ ধন উপাৰ্জন কৰিছে সেই ধনেৰে গাড়ী মটৰো কিনিব পাৰিছে আচলতে কৃষিৰ উন্নতিয়ে মানুহ আৰু দেশৰ উন্নতি খেতি কৰিও যে ধন উপাৰ্জন কৰিব পাৰি তাকে পাহটিৰ মাজেৰে প্ৰকাশ কৰা হৈছে বুজি পাইছা এতিয়া কথাটো খেতি কৰি আমি ধ্যান উপাৰ্জন কৰিব পাৰোঁ আমাৰ আগতে যে কৈছিলে পঢ়া শুনা নাই খেতি বাতিত লাগ আৰু কি কৰিবি কিন্তু সেইটো কথা নহয় খেতি কৰিলে আমি যি যিমান পঢ়া শুনা মানুহ হ'লেও আমিতো ভাত খাবই লাগিব আমি ৰুটি খাবই লাগিব হয় নাই আমি এই যে খোৱা খাদ্যবোৰ আমি ক'ৰ পৰা পাওঁ ৰুটি আমি গেহুৰ পৰা বনাওঁ হয়নে আটা আমি গেহুৰ পৰা বনাওঁ আৰু চাউল আমি খেতিৰ পৰা ধানৰ পৰাই চাউল উলিয়াই লওঁ ঠিক তেনেকৈ মচুৰ মগু মাহ দালি বুটৰ দালি এইবিলাক সকলোবিলাক আমি কি কৰোঁ খেতিৰ পৰাই পাওঁ গতিকে উন্নতমানৰ খেতি কৰিবলৈ আমি শিকিব লাগিব কিহৰ যোগেদি শিক্ষাৰ মাধ্যমেৰে এতিয়া আমি বৰ ধুনীয়াকৈ কবিতাটো আকৌ এবাৰ চাওঁ কবিতাটোত বহুত কথা জানিব লগা হৈছে ৰং মন যাই ৰাতিপুৱাই কান্ধত নাঙল লৈ খেতি কৰাৰ সঁজুলি হিচাপে আমাৰ প্ৰধান সঁজুলি হৈছে কি নাঙল আকৌ জাপিটো কি কাৰণে পিন্ধে ৰ'দ দিলে ৰ'দ নালাগিবলৈ মূৰত নতুবা বৰষুণ দিলে বৰষুণ নপৰিবলৈ জাপি পিন্ধি মাটি চহাই পথাৰলৈ গৈ নাঙলেৰে চহাই উঠি মৈৰে মৈয়াই মাটি নাঙলেৰে মাটিখিনি যেতিয়া চহাই তেতিয়া মাটিখিনি খেলি মেলি হৈ থাকে মানে ওখ চাপৰ হৈ থাকে তেতিয়া মৈ অকল মৈ মৈৰে মৈয়ে কি কৰে মাটিখিনি সমান কৰি দিয়ে মৈয়াই মানে সমান কৰা ৰঙিয়াল ৰং মনে কৰে খেতি বাতি হম আঘোণত পকা ধানে পথাৰ ঢাকি থাকে আঘোণ মাহ হম এটা কথা মন কৰিবা এতিয়া এইটো কি মাহ এইটো আহিন মাহ আহিন কাটি আঘোণ আঘোণত পকা ধান পকিব আৰু পকা ধানে পথাৰখন ঢাকি ধৰিব পকা ধানৰ ৰং কেনেকুৱা সোণালী সেইকাৰণে কয় যে সোণালী ধান আঘোণত ধানবিলাক পকে কাচিখনেৰে ধান দাই ধানখন মাটি চহাবলৈ লাগে নাঙল আৰু মৈ হয়নে মাটি সমান কৰিবলৈ লাগে মৈ আৰু তাতে যেতিয়া আমি ধান ৰুওঁ সেই ধানখিনি পকিব যেতিয়া তাক কাটিবলৈ লাগিব আমাক কাঁচি হ'ল ধানতেই ধন আছে বুঢ়া লোকে কয় ধানত ধন আছে বুলি কোনে কয় বুঢ়ালোকে কয় ৰং মনে ধান আনি ভঁৰাল ভৰাই থয় ধান থোৱা ঘৰক কি বুলি কয় ভঁৰাল আৰু ভৰাই মানে ভৰ্তি কৰি থয় বুজি পাইছা এতিয়া চোৱা কোৰ কাচি নাঙল যুৱলি খেতিয়কৰ সঁজুলি কোৰ কাচি নাঙল যুঁৱলি খেতিয়কৰ সঁজুলি খেতিয়কৰ সঁজুলিবিলাক কি কি কোৰ কাচি নাঙল যুঁৱলি এইবিলাক খেতিয়কৰ সঁজুলি শিৰলুত গজি উঠে ধান মাহৰ গজালি মানে শিৰলু কাককই জানানে ইয়াতে শিৰলু কাকই দিছে চোৱা যেতিয়া মানুহে মাটি চহাই মাটি চহালে এয়া চোৱা শিৰলু হাল বাওঁতে নাঙলত লগোৱা লু সেইটোক কয় শিৰলু মানে সেই নাঙলত যিটো লো লগাই মানে যিডোখৰ লোহা লগায় অকণমান জোঙাকৈ লগায় সেই জোঙা জোঙা হিৰলুখিনি লোডোখৰে মাটিখিনি ফালাত সহায় কৰে আৰু সেই মাটিখিনি যেতিয়া কোমল কৰে ফালি পেলাই যেতিয়া কোমল কৰে তাতে আমি ধানমাহ গজালি ধানমাহ ৰুওঁ আৰু সেই ধান মাহৰ পৰা কি হয় গজালি ওলাই পিছত ধুনীয়া শস্য হয় ৰং মন খেতিয়কে কামত নকৰে হেলা পাম খুলি লগাই তেওঁ আলু কচু মূলা মানে তেওঁ কামত কেতিয়াও এলাহ নকৰে পাম খুলি পাম মানে চিম্পুল হৈছে পাম মানে খেতিৰ ঠাই বা এতিয়া ধৰা ফাৰ্ম হাউচ ইংলিছত ক'ব গ'লে ফাৰ্ম হাউচ তোমালোকেতো জানাই আজিকালি মানুহবিলাকে ফাৰ্ম হাউচ খোলে বুলি ফুটনি এটা মাৰে যেনেকৈ চলমান খানৰ ফাৰ্ম হাউচ আছে চবেইতো জানে হয় নাই মানুহবিলাকে আজিকালি টাউনত ঘৰ ল'লেও গাঁৱত এডোখৰ মাটি কৰি তাত ফাৰ্ম হাউচ বুলি কয় তাতে নিজাববীয়াকে খেতি বাতি কৰে মানে তাতে জীৱ জন্তু পোহে হয়নে সেইখনক কয় ফাৰ্ম হাউচ আৰু তেওঁ কি কৰে পাম খুলি লগাই তেওঁ আলু কচুমূলা এইবিলাক নিজে কৰা খেতি গতিকে নিজে কৰা খেতিটো আৰু তেওঁ সাৰ চাৰ নিদিয়ে সুন্দৰকৈ খাবলৈ অৰ্গেনিক খেতি বুলি ক'ব পাৰি যাক হয়নে আমিতো জানো যে আমাৰ ক্ৰিকেটাৰ ধনীয়ে কি কৰে ধনীটো ডাঙৰ ফাৰ্ম হাউচ আছে তেখেতে ডাঙৰ খেতি কৰে ধনীয়ে নিজে নকৰে মানুহ লগায় তথাপি তেখেতৰ ফাৰ্ম হাউচ আছে তেখেতে খেতি বাতি নিজেই কৰে লাও কোমোৰা ছালত লাগে জেন জেঙত লাগে জিকা এতিয়া চোৱা কিছুমান আমি খাওঁ যে চব্জি সেই চব্জিবিলাকৰ পাচলিবিলাকৰ ক'ত ক'ত লাগে লাও কোমোৰাবিলাক বগা ক'ত বগাই ছালত বগায় জিকা কিন্তু বগাবলৈ লাগে জেং বাৰীৰ ঢাপত জলকীয়া আৰু নেমুটেঙা বাৰীৰ ঢাপ মানে অকণমান ওখ নিচিনা জেগাতহে জলকীয়া নেমুটেঙাবিলাক হয় তাৰমানে জলকীয়া নেমুটেঙাক আমাক বেছি পানী দৰকাৰ নাই সেইকাৰণে সেইবিলাক বাৰীৰ ঢাপত হয় অকণমান ওখ জেগাত হয় তাৰমানে বিধে বিধে বাৰীত লাগে লাই লফা পালেং শাক এইবিলাক লাই শাক লফা শাক পালেং শাক এইবিলাক শাক আমি যে কওঁ গ্ৰীণ লিফি ভেজিটেবলছ ল'ৰা ছোৱালীবিলাকেতো কৈ খাব লাগে লাই লফা পালেং এইবিলাক গ্ৰীণ লিফি ভেজিটেবলছত পৰে সেউজীয়া পাতযুক্ত ভেজিটেবলছ সেউজীয়া পাতযুক্ত পাচলি সৰিয়হ দৰাত উৰি ফুৰে মৌ মাখিৰ জাক তোমালোকে কোনে কোনে সৰিয়হৰ খেতি দেখা পাইছা মোক কমেণ্ট কৰিবাচোন সৰিয়হৰ খেতি পাঞ্জাৱতটো বহুত হয় দিলালে দুলহনীয়া লৈ যায়ংগে যে সৰিয়হৰ মাজত কাজল আৰু শ্বাহৰুখ খানৰ গানটো মনত আছেনে এতিয়া তোমালোকে ঘৰত কোনে কোনে সৰিয়হৰ খেতি দেখিছা কমেণ্ট কৰিবা পুখুৰীত ৰৌ বৰালি আৰু অনেক মাছ পুখুৰীত ৰৌ মাছ বৰালি মাছ বিভিন্ন ধৰণৰ মাছ দিছে তাৰমানে মাছ দেখি উলাহতে দিয়ে এপাক নাচ মাছবিলাক যেতিয়া ডাঙৰ হৈ পুখুৰীত নাচি থাকে তেতিয়া ভাল লাগে খেতিৰ ফচল বজাৰত বেছি বহু ধন পায় ৰং মনে গাড়ী কিনি ঘৰলৈ যায় এই খেতি বিলাকৰ যিবিলাক ফচল মানে যিবিলাক খেতিৰ পৰা উৎপাদিত সামগ্ৰী সেইবিলাক বজাৰত বিকিলে ধন পাওঁ আৰু সেই ধনেৰে কি কৰিছে ৰং মনে গাড়ী কিনিছে খেতিয়ে খেতিয়েই খেতিয়কৰ আচল জীৱন সাকে মাছে ধনে ধনে নদন বদন খেতিয়কসকলে সুন্দৰকে খেতি কৰি জীৱনটো অতি সুন্দৰকে অতিবাহিত কৰিব পাৰে সাকে মাছে ধনে ধনে নদন বদন মই তোমালোকক ইয়াৰ মাজত এটা কথা কৈ থওঁ তোমালোকৰ কিমানে বাৰু ঘৰত এইটো কথা শুনিছা কালি আনিছিলেহে পটলকেইটা আজি গেলি গ'ল শুনিছানে কালি আনিছিলেহে ফুলকবিটো আজি যে কেনেকুৱা গোন্ধাইছে শুনি পাইছা নাই বাৰু ল'ৰা ছোৱালীবিলাকে কোৱাচোন তোমালোকে ঘৰত এই কথাটো শুনিছানে সেইবিলাক কি হৈছে আমাৰ কেমিকেল দি বনোৱা মানে হাৰ মৰা খেতি হয়নে আমি কি খেতি কৰিব লাগে আমাৰ মেইন সাৰ হৈছে গৰুৰ গোবৰ গৰুৰ গোবৰত বিৰাট মানে উপযুক্ত সাৰ থাকে অৰ্গেনিক খেতি অৰ্গেনিক ফাৰ্মিং বুলি কৈ থকা শুনিছেনে নাই মানে আমি মেনিয়ৰ চেনিয়ৰ নিদি যিখিনি প্ৰাকৃতিকভাৱে সাৰ হয় সেইবিলাক দি ডাঙৰ কৰা পাচলিবিলাকক অৰ্গেনিক ফাৰ্মিং বুলি কোৱা হয় আমি এতিয়া চোৱা আমাৰ স্বাস্থ্যৰ কাৰণে এই যেন যি টি বস্তু দি মানে কৰা খেতি খোৱাতকৈ আমি ঘৰত সৰুকেই হওক অলপকেই হওক কৰা খেতি খোৱাটো ভাল হয়নে নহয় কোৱাচোন গতিকে আমি সকলোৱে ডাঙৰ খেতি আমাৰ নাথাকিলেও আমি সকলোৱে ঘৰতে অলপ অলপকৈ হ'লেও খেতি কৰিবলৈ চেষ্টা কৰিব লাগে তেতিয়া আমাৰ স্বাস্থ্যটো ভালে থাকিব খেতি বাতি কৰিবলৈ যদি কৰা পন হাতে কামে কৰিলেই পাবা বহুত ধন যদি তুমি খেতি কৰিবলৈ সঁচাকৈ মন কৰিছা তুমি কষ্ট কৰা হাতে কামে লাগি যোৱা তেতিয়াই তোমাৰ ওচৰলৈ বহুত ধন আহিব এই কবিতাটো মই এটা কাৰণেই দিছোঁ আমাৰ ল'ৰা ছোৱালীবিলাকৰ মনত খেতিবোৰ বিষয়ে এটা বৰ বেয়া ভাৱ এটা আছে সেই খেতিহে কৰে মানে খেতি কৰিলে যেন পায় পইচা কম সুবিধাখিনি নাই কিন্তু তেখেতসকলে একদম ফ্ৰেছ ভেজিটেবলছ খায় ফ্ৰেছ বস্তু খায় একদম মানে ছিঙি আনি কেৰাহীত বনাব পাৰে গতিকে তেখেতসকলৰ স্বাস্থ্য অতি সুন্দৰ হৈ থাকিব একদম ভাল বস্তু খালে ভাল স্বাস্থ্য হ'ব হয়নে আমি বজাৰৰ সাৰ দিয়া বস্তু খাওঁ আমাৰ স্বাস্থ্যতকৈ খেতি কৰি খোৱা মানুহসকলৰ স্বাস্থ্য বেছি ভাল গতিকে ল'ৰা ছোৱালীখিনিয়ে খেতিৰ প্ৰতি মন দিব পাৰে হয়নে এইটো কোৱা নাই যে মই পঢ়া শুনা বাদ দিব লাগিব ভাল এজন খেতিয়ক হ'বলৈ হ'লে তুমি ভালকৈ এগ্ৰিকালচাৰ পঢ়ি আজিকালি এগ্ৰিকালচাৰৰ বহুত ডিমাণ্ড গম পাইছানে আজিকালি বস্তুবিলাকৰ বহুত ডিমাণ্ড তাৰমানে ভাল ভাল মানুহে অৰ্গেনিক ফাৰ্মিং কৰে তোমালোকে জানা আম্বানীয়ে অৰ্গেনিক ফাৰ্মিং কৰে হয়নে আৰু মানে কি দুখীয়া নেকি তেখেতে নিজে গৈ তাতে নকৰিলেও তেখেতে মানুহ ৰাখিছে ভাল বস্তু খায় গতিকে সকলো ল'ৰা ছোৱালীয়ে এইটো মনত নাভাবিবা যে খেতি কৰিলে আমি আমি নপঢ়িলেও হ'ব বা খেতিত পইচা নাই এই কথাটো নাভাবিবা আমি ভালদৰে পঢ়ি শুনি ভাল এজন খেতিয়ক হ'ব পৰাটো আমাৰ কাৰণে গৰ্বৰ কথা গৌৰৱৰ কথা আমি ভাল খেতি কৰি ভাল বস্তু উৎপাদন কৰি আমি যদি দহজনক খুৱাব পাৰোঁ সেইটো আমাৰ কাৰণে এটা বিৰাট ডাঙৰ মহৎ কাম বুলি মই ভাবোঁ আশা কৰোঁ কবিতাটো তোমালোকৰ সকলোৰে ভাল লাগিলে কবিতাটো ভাল লাগিলে লাইক এটা কৰিবা আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবা তোমালোকনো কি ভাবা খেতিক লৈ কমেণ্ট কৰিবা আৰু যিসকলে প্ৰথমবাৰৰ বাবে চেনেলটো চাইছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ লগ পাম নতুন এটা ভিডিঅ'ত